সেয়া আছিল শাওনৰ বতৰ আৰু দিঠকৰ এখন ভাগৰুৱা ছবি। ক্ৰমান্বয়ে ঘন হৈ অহা বৰষুণজাক মুখলধাৰ হৈ পৰিছিল। টিপ টিপ চিপ চিপ শব্দবোৰ আৰু এজাক ফেৰফেৰীয়া বতাহে মোক চুই গৈছিল। সন্ধিয়াৰ আকাশ তেতিয়া ঘন কলা আন্ধাৰত বিলীন প্ৰায়। ধিমিক ধামাক চাকিগছিয়ে বেৰৰ জলঙাইদি পাৰ্যমানে সৰকিবলৈ যত্নবৰ হৈ পৰিছিল। আইতাৰ সাধুকথা আৰু এবাটি লাল চাহ ইভিনিং স্নেক্স আছিল আমাৰ। এতিয়া ভাবিলে সপোন সপোন লাগে কথাবোৰ। নিজকে চিকুটি দিলোঁ, বাস্তৱলৈ ঘূৰি আহিলোঁ। সেয়া আছিল শাওনৰ বতৰ আৰু দিঠকৰ এখন ভাগৰুৱা ছবি।